ঢেকীয়াজুলিৰ চামুগুৰি চাহ বাগিচাত আটছাৰ উদ্যোগত চতুৰ্থ বাৰ্ষিক চেম্পিয়ন ট্ৰফী ফুটবল প্ৰতিযোগিতাৰ আজি শুভাৰম্ভণি হৈছে চামুগুৰি চাহ বাগিচাত চতুৰ্থ বাৰ্ষিক যি চেম্পিয়ন ট্ৰফী ফুটবল প্ৰতিযোগিতা আটছাৰ উদ্যোগত অনুষ্ঠিত হৈছে আৰু মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম আজি শুভাৰম্ভণি হৈছে সেয়া হৈছে আঠচাৰ উদ্যোগত অনুষ্ঠিত হোৱা চামুগুৰি চাহ বাগিচাৰ যি চেম্পিয়ন ট্ৰফী চতুৰ্থ বাৰ্ষিক যি ফুটবল প্ৰতিযোগিতা আজি শুভাৰম্ভণি হৈছে আৰু ইয়াত আৰ্টছাৰ বিষয়ববীয়াসকল আছে আমি তেওঁলোকৰ সৈতে কথা পাতিম যিহেতু চাহ বাগিচাৰ উঠি অহা যিসকল প্ৰজন্ম তেওঁলোকক ক্ৰীড়া প্ৰতিভা বিকাশৰ কাৰণে আৰ্টছাই এই উদ্যোগ লৈছে আৰু চামুগুৰি চাহ বাগিচাত বিগত বৰ্ষৰ দৰে এই বছৰো চেম্পিয়ন থ্ৰপি ফুটবল প্ৰতিযোগিতা আৰম্ভ হৈছে প্ৰথম কথা অসম স্বাধীনতা ছাত্ৰ সন্থা সামগুৰি প্ৰাথমিক গোট আৰু সমূহ ৰাইজৰ উদ্যোগত যি ফুটবল প্ৰতিযোগিতা সেইটো আমি বিগত সময়ছোৱাতো চাইছোঁ চাৰি বছৰ ধৰি তেখেতসকলে একেলথাৰি কৰি আছে কিন্তু তেখেতসকলে আপোনালোকে চাইছে খেলপথাৰত যিটো আন্তঃগাঁথনি উন্নয়ন হ'ব লাগে তেনেকৈ আমি বিগত যোৱা বছৰ আমি বিধায়ক ডাঙৰীয়াক অশোক সিংগাল ডাঙৰীয়াক আমি কৈছিলোঁ যে আপুনি এই এই খেলপথাৰৰ কাৰণে আপুনি উপল উপযুক্ত ব্যৱস্থা লওক আৰু তাৰ পৰা আশাও কৰিছিলোঁ কিন্তু তেখেতে কথাও দি কিন্তু আজিলৈকে আমি আকৌ এবাৰ আৰম্ভ কৰিলোঁ কিন্তু আতন্তঃগাঁথনি যেনেকুৱা উন্নয়ন হ'ব লাগিছিলে সেইটো উন্নয়ন হোৱা নাই তাৰ মানে তাৰ বিপৰীতেও তাৰপিছতো আপোনালোকে চাব যে অসম স্বাধ যন্ত্ৰী ছাত্ৰ সন্থাৰ মানে চামগুৰি প্ৰাইমেৰী ইউনিট আৰু সমূহ ৰাইজৰ লগত লৈ তেখেতসকলে কিন্তু প্ৰতিভা বিকাশৰ ক্ষেত্ৰত চাহ জনজোষ্ঠীয় যিবিলাক ল'ৰা আছে যুৱক আছে তেখেতসকলৰ প্ৰতিভা বিকাশৰ কাৰণে এনেকুৱা ধৰণৰ খেলপথাৰ এটা তৈয়াৰ কৰিছে এটা অনুষ্ঠান পাতিছে যিটো ট্ৰফি বুলি আচলতে এইটো আমি প্ৰতিভা বিকাশৰ কাৰণে এটা টেলেণ্ট শ্ব'হে ইয়াৰ পৰা আমি ভাল ভাল ল'ৰা যিবিলাকে সাম্ভাব্য আগন্তুক দিনত তেখেতসকলে ক্ৰীড়া জগতত নিজকে সাম্ভাব্য ধ্ৰুৱতৰা হিচাপে ওলাই আনিব পাৰে তেনেকুৱা ধৰণৰ ব্যৱস্থাপনা ল'বৰ কাৰণে অসমীয়া ছাত্ৰ সন্থাই চামগুৰি প্ৰাইমেৰী ইউনিটে ব্যৱস্থা লৈছে তাৰ বাবে ধন্যবাদ জনাইছোঁ কি ক'ব মানে বাগিচা অঞ্চলৰ বিশেষকৈ যিবিলাক উদ্যমী যুৱক আছে যিবিলাকৰ খেলৰ প্ৰতি আগ্ৰহ আছে তেখেতসকলক ওলাই অনাৰ এক প্ৰয়াস ওলাই আহি নিজৰ দক্ষতা বিকাশ কৰি অসমৰ লগতে ভাৰতবৰ্ষৰ যাতে নিজৰ এটা চিনাকি সুকীয়াকৈ গঢ়ি তুলিব পাৰে তাৰে প্ৰয়াস কৰা হৈছে হয় কি ক'ব আচ্ছাৰ বিষয়ে হয় আচলতে আমাৰ চাহ বাগিচা অঞ্চলত বহুত মানে প্ৰতিভা খেলুৱৈসকল আছে আৰু এই খেলুৱৈসকল যিহেতু মানে তেখেতসকলৰ প্ৰতিভাখিনি দেখুৱাবলৈ তেনেকৈ সুযোগ সুবিধা নাপায় আৰু সেইকাৰণে আমাৰ অসম চিন্ত্ৰী ছাত্ৰ সন্থা ঢেকীয়াজুলী শাখাৰ অন্তৰ্গত আজি এই চামুগুৰি চাহ বাগিচাত যি প্ৰাথমিক ইউনিটে আজি এই খেলখন পাতিছে আমি তেখেতসকলক ধন্যবাদ জনাইছোঁ আৰু ইয়াৰ পৰা আমি যাতে ভাল খেলুৱৈ আমি দেখিবলৈ পাম আৰু ইয়াত বিভিন্ন আমাৰ জিলাৰ অন্তৰ্গত শোণিতপুৰ জিলাৰ অন্তৰ্গত বিভিন্ন চাহ বাগিচাৰ পৰা খেল ইয়াত প্ৰদৰ্শন কৰিব ধন্যবাদ নিশ্চয়কৈ কি ক'ব শোণিতপুৰ জিলা আচ্ছা সম্পাদক প্ৰথমতে আমি আমাৰ অসম স্বাধীনতা আচ্ছা আমাৰ শ্যামগুৰি প্ৰাথমিক গোটক আমি প্ৰথমতে অভিনন্দন জনাইছোঁ আৰু তেওঁলোকক আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ যাতে এই ইয়াত আজি অনুষ্ঠিত অসম চাত্ৰ সন্থাত চমগুৰি প্ৰাথমিক যুগৰ পৰা যি আৰম্ভ কৰিছে ফুটবল খেলখন এই খেলখনত ধুনীয়াকৈ যাতে সুকলমে ফাইনেললৈকে আমাৰ সকলোৱে ধুনীয়াকৈ প্ৰদৰ্শন কৰিব পাৰে আৰু সকলোকে শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু ইয়াৰ জৰিয়তে যাতে আমাক ভাল এজন খেলুৱৈ দেখা পাওঁ বা সুন্দৰকৈ আমি সকলো দিশত আমাৰ যদি আগবাঢ়ি যাব পাৰে সকলোকে তাৰ বাবে আমি শুভেচ্ছা জ্ঞাপন কৰি আমি শুভেচ্ছা জ্ঞাপন কৰিলোঁ সেই পৰ্যায়ৰ বিশেষকৈ চাহ বাগিচা যিসকল উঠি অহা যুৱক তেওঁলোকক ক্ৰীড়া প্ৰতিভা বিকাশৰ বাবে চামগুৰিত আটচাই এই যি ফুটবল প্ৰতিযোগিতাই ফুটবল প্ৰতিযোগিতা আৰম্ভ কৰিছে আৰু আজি ইয়াৰ শুভাৰম্ভণি আৰু আজিৰ যি প্ৰথম শুভাৰম্ভণি যিখন খেল এই খেলখন ঢেকীয়াজুলী চাহ বাগিচা আৰু বিন্দুগুৰি চাহ বাগিচাৰ মাজত অনুষ্ঠিত হৈছে আৰু আজি শুভাৰম্ভণি লক্ষ্য এটাই চাহ বাগিচাৰ উঠি অহা যিসকল ক্ৰীড়া প্ৰতিভা ক্ৰীড়া প্ৰতিভা বিকাশ কৰাৰ লক্ষ্য আচাৰ আপুনি বিচৰা বাতৰি পাব কেৱল গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন আপ